মুহূৰ্তত সমূহ টাইমেটৰ দৰ্শকৰ বাবে এক ডাঙৰ খবৰ লৈ আহিছো। কিয়নো বছৰটোৰ প্ৰথমটো দিনতে এক দুৰ্ঘটনা সংঘটিত হ'ল, এক দুখ খবৰ, কিয়নো বৈষ্ণুদেৱীত সংঘটিত হ'ল এক ভয়ংকৰ ঘটনা। বহু লোক গৈছিল বৈষ্ণুদেৱী মন্দিৰ দৰ্শন কৰিবলৈ বছৰটোৰ প্ৰথম দিনটোতে, কিন্তু তেনে সময়তে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ল। সৃষ্টি হ'ল বাক বিতংকাৰ আৰু তাৰ পিছতেই দৌৰা দৌৰি ঠেলা হেঁচাত 12 জনকৈ লোক মৃত্যুৰ মুখত পৰে। আনকি কেইবাজনো লোক ইতিমধ্যে আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহি পৰিছে। সবিশেষ জনাইছোঁ এই মুহূৰ্তত। নতুন বছৰৰ প্ৰথমটো দিনতে এটা শোকাবহ ঘটনা। বৈষ্ণুদেৱী মন্দিৰত 12 জন ভক্তৰ মৃত্যু, 13 জন লোক গুৰুতৰভাৱে আহত হৈছে এই দুৰ্ঘটনাত। শোকাবহ ঘটনাৰ পিছতে বৈষ্ণুদেৱীৰ দৰ্শন বন্ধ কৰি দিলে প্ৰশাসনে। ৩১ ডিচেম্বৰৰ নিশা আনন্দৰ মাজতে শোকাবহ ঘটনা সংঘটিত হ'ল। নতুন বছৰৰ বাবে সমাবেত হৈছিল হাজাৰ হাজাৰ লোক বৈষ্ণুদেৱীত, আৰু বহু লোক সমাবেত হোৱাৰ পিছত সৃষ্টি হৈছিল বাক বিতণ্ডাৰ। আৰু সেই বাক বিতণ্ডাৰ পিছতে আৰম্ভ হৈছিল সংঘাত, আৰু ইয়াৰ পিছতেই পৰিস্থিতি ভয়ানক হৈ পৰে। ভিৰৰ মাজত দৌৰা দৌৰি লগাৰ ফলত মৃত্যু হ'ল 12 জনকৈ লোকৰ। আৰু এই ঘটনাক লৈ শোক প্ৰকাশ কৰিছে ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মৃত্যু হোৱা প্ৰতিজন লোকৰ পৰিয়াললৈ 2 লাখ টকাৰ সাহায্য ঘোষণা কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। নৱবৰ্ষৰ প্ৰথমটো দিনতে এনেধৰণৰ ঘটনা সংঘটিত হ'ল, কিয়নো নিশা প্ৰায় 2:45 এই ভয়ংকৰ ঘটনা সংঘটিত হয়। আৰু এই ঘটনা সংঘটিত হোৱাৰ পিছতে হেল্পলাইন নম্বৰ ইতিমধ্যে মুকলি কৰা হৈছে। এই হেল্পলাইন নম্বৰ দেখুৱাইছোঁ টাইমেটৰ সমূহ দৰ্শকৰ স্ক্ৰীণত এই মুহূৰ্তত। সেই হেল্পলাইন নম্বৰৰ সহায়ত যদিহে আপুনি সেই ঠাইত আছে অথবা আপোনাক সহায়ৰ প্ৰয়োজন আছে, তেন্তে আপুনি এই হেল্পলাইন নম্বৰৰ সহায়ত আপুনি সহায় ল'ব পাৰে বহুজনৰ পৰা, আৰু আপোনাক সহায় কৰিবলৈ আহিব সেই স্থানত উপস্থিত হ'ব আপোনাক সহায় কৰিবলৈ প্ৰশাসনৰ লোক। আৰু এই যি দুৰ্ঘটনা সংঘটিত হ'ল, এই দুৰ্ঘটনাই ইতিমধ্যে এক শোকাকুল পৰিৱেশৰ সৃষ্টি কৰিছে সমগ্ৰ দেশতে, কিয়নো বৈষ্ণুদেৱী নিশা প্ৰায় 2:45 এক বাক বিতণ্ডাৰ সৃষ্টি হয়। বাক বিতণ্ডাৰ সৃষ্টি হোৱাৰ পিছতেই সংঘাতৰ সৃষ্টি হ'ল, আৰু সেই সংঘাতৰ পিছতেই দৌৰা দৌৰি লাগে, আৰু দৌৰা দৌৰিৰ ফলত হাজাৰ হাজাৰ লোক, যিসকল লোকে বৈষ্ণুদেৱী মন্দিৰ দৰ্শন কৰিবলৈ গৈছিল, তেনে পৰিস্থিতিত সেইসকল লোকৰ মাজত দৌৰা দৌৰি হওঁতে 12 জন লোক মৃত্যুৰ মুখত পৰিছে, আৰু আনকি কেইবাজন লোক, 13 জনতকৈ অধিক লোক ইতিমধ্যে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ বাতৰি আহি পৰিছে। এই মুহূৰ্তত এই দৃশ্যাংশ দেখুৱাইছোঁ টাইমেটৰ সমূহ দৰ্শককে, নিশাৰ দৃশ্যাংশ, যেতিয়া হাজাৰ হাজাৰ লোক বৈষ্ণুদেৱী মন্দিৰ দৰ্শন কৰিবলৈ গৈছিল, আৰু দৰ্শন কৰিবলৈ যোৱাৰ সময়ৰ কিছু সময় পিছতে বাক বিতণ্ডাৰ সৃষ্টি হয়, আৰু তাৰ পিছতে সংঘাতৰ সৃষ্টি হয় এইসকল লোকৰ মাজত। বৈষ্ণুদেৱীৰ দৃশ্যাংশ, বছৰটো 2022 চনৰ প্ৰথমটো দিনতে এনেধৰণৰ ঘটনা সংঘটিত হোৱাক লৈ এতিয়া সকলো দুখিত হৈ পৰিছে, সমগ্ৰ দেশতে শোকৰ ছাঁ পৰিছে। আনকি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও শোক প্ৰকাশ কৰিছে এই ঘটনাৰ পিছতে। হাজাৰ হাজাৰ লোকে বৈষ্ণুদেৱী মন্দিৰলৈ গৈছিল মাক দৰ্শন কৰিবলৈ, বছৰটোৰ প্ৰথমটো দিন মাৰ আশীষেৰে আৰম্ভ কৰিব বুলি, কিন্তু তেনে পৰিস্থিতিতে এনেধৰণৰ ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ল। হাজাৰ হাজাৰ লোকে এইদৰে ভিৰ কৰি গৈ আছিল মন্দিৰলৈ, কিন্তু তেনে পৰিস্থিতিত হঠাৎ বাক বিতণ্ডাৰ সৃষ্টি হ'ল, আৰু তাৰ পিছতে সৃষ্টি হ'ল সংঘাতৰ, আৰু এই সংঘাতৰ পিছতে হাজাৰ হাজাৰ লোকৰ মাজত আৰম্ভ হ'ল দৌৰা দৌৰি, আৰু এই দৌৰা দৌৰিৰ ফলতে
সংঘটিত হল এই ভয়ঙ্কর ঘটনা যত 12 জনকে লোকে মৃত্যু খাবতি লবলগিয়া হল আৰু কেবাজন লোক ইতিমধ্যে 13 কৈ অধিক লোক আঘাতপ্রাপ্ত হওয়ার গুরুতরভাবে আঘাতপ্রাপ্ত হওয়ার বাতৰি আহি পৰিছে আৰু ভাৰত চৰকাৰে ইতিমধ্যে মৃত্যুকৰ পৰিয়াললৈ 2 লাখ টকা সাহায্য ঘোষণা কৰিছে এই মুহূৰ্তত যদিহে আপুনি বৈষ্ণদেৱীৰ মন্দিৰলৈ গৈছিল আৰু আপুনি সেই স্থানত আছে আৰু আপুনি যদিহে এই ঘটনাৰ পিছত আপুনি কোনো সহায় বিচাৰে সেই স্থানত যদিহে আপুনি থাকি যাবলগীয়া হৈছে আপুনি সহায় পোৱা নাই কাৰো তেন্তে তাৰ বাবে মুকলি কৰা হৈছে দুটাকৈ হেল্পলাইন নম্বৰ সেই হেল্পলাইন নম্বৰকেইটা মই জনাই দিছোঁ এই মুহূৰ্তত টাইমেটৰ সমূহ দৰ্শকক 01991234804 আন এটা নম্বৰ দিছে 01991234053 এই দুটা নম্বৰৰ সহায়ত আপুনি সহায় লাভ কৰিব পাৰিব আপুনি কেৱল এই দুটা নম্বৰত ফোন কৰাৰ লগে লগে আপোনাক সহায় কৰিবলৈ উপস্থিত হ'ব সেই স্থানত প্ৰশাসন পুনৰবাৰ জনাইছোঁ এই হেল্পলাইন নম্বৰকেইটা 01991234804 আন এটা নম্বৰ 09011991234053 এই দুয়োটা নম্বৰৰ সহায়ত আপুনি সহায় লাভ কৰিব পাৰিব আৰু সমগ্ৰ ভাৰতবৰ্ষতে বছৰটোৰ প্ৰথমটো দিনত এনেধৰণৰ শোকাবহ ঘটনা সংঘটিত হোৱাক লৈ ইতিমধ্যে শোকৰ ছাঁ পৰিছে আৰু 12 জন লোকে ইতিমধ্যে বৈষ্ণদেৱী মৃত্যুক সাৱটি লৈছে এই ভয়ংকৰ ঘটনাৰ পিছতে হাজাৰ হাজাৰ লোকে বছৰটোৰ প্ৰথমটো দিনতেই বৈষ্ণদেৱী মন্দিৰ দৰ্শন কৰিবলৈ আহিছিল আৰু তেনে পৰিস্থিতিতে সৃষ্টি হ'ল বাক পিতণ্ডাৰ আৰু বাক পিতণ্ডাৰ পিছতে সংঘাতৰ সৃষ্টি হ'ল আৰু সেই সংঘাতৰ ফলত 12 জনকৈ লোক মৃত্যুৰ মুখত পৰিলে এই শোকাবহ ঘটনা সংঘটিত হৈছে বৈষ্ণদেৱীৰ এই মুহূৰ্তত তাৰ দৃশ্যাখনি হৈছে টাইমেটৰ সমূহ দৰ্শকক পুনৰ দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিম টাইমেটৰ সমূহ দৰ্শকক বছৰটোৰ প্ৰথমটো দিনতে 2022 চনৰ প্ৰথমটো দিনতে এনেধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হ'ল এক শোকাবহ ঘটনা সংঘটিত হ'ল এইদৰে যি হাজাৰ হাজাৰ লোক আপুনি দেখিবলৈ পাইছে এই হাজাৰ হাজাৰ লোক আহিছিল বছৰটোৰ প্ৰথমটো দিনতে বৈষ্ণদেৱী মন্দিৰলৈ মাৰ আশীষ লৈ বছৰটো আৰম্ভ কৰিম বুলি আহিছিল এইসকল লোক কিন্তু তাৰ মাজতে হঠাৎ সৃষ্টি হ'ল বাক পিতণ্ডাৰ আৰু বাক পিতণ্ডাৰ সৃষ্টি হোৱাৰ পিছতেই সংঘাতৰ সৃষ্টি হয় আৰু সেই সংঘাতত ইতিমধ্যে 12 জনকৈ লোক মৃত্যুৰ মুখত পৰিছে নিশা প্ৰায় 2:45 সংঘটিত হয় এই ভয়ংকৰ ঘটনাৰ আৰু তাৰ পিছতে ইতিমধ্যে 12 জন লোক মৃত্যু হোৱাত এই ঘটনাই সমগ্ৰ ভাৰতবৰ্ষতে শোকৰ ছাঁ পেলাইছে নতুন বছৰৰ বাবে সমবেত হৈছিল হাজাৰ হাজাৰ লোক আৰু বহু লোক সমবেত হোৱাৰ পিছতে এই বাক পিতণ্ডাৰ সৃষ্টি হৈছিল ভিৰৰ মাজত যি দৌৰাদৌৰিৰ সৃষ্টি হ'ল সেই দৌৰাদৌৰিৰ ফলতে মৃত্যু হ'ল 12 জনকৈ লোকৰ আৰু এই ঘটনাক লৈ ইতিমধ্যে শোক প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই শোকাবহ ঘটনা যি সংঘটিত হ'ল বৈষ্ণদেৱীত সেই ঘটনা সংঘটিত হোৱাৰ পিছতে ইতিমধ্যেই বৈষ্ণদেৱীৰ দৰ্শন বন্ধ কৰি দিয়া হৈছে মূল দুৱাৰ বন্ধ কৰি দিয়া হৈছে বৈষ্ণদেৱীৰ এই ঘটনা সংঘটিত হোৱাৰ পিছতে আৰু এতিয়া কোনো লোক বৈষ্ণদেৱীলৈ যাব নোৱাৰিব দৰ্শন কৰিবলৈ নোৱাৰিব কিয়নো এনেধৰণৰ হঠাৎ যি এক শোকাবহ ঘটনাৰ সংঘটিত হ'ল সেই শোকাবহ ঘটনাৰ ফলত ইতিমধ্যেই 12 জন লোক মৃত্যুৰ মুখত পৰিছে অৱশ্যে এই পৰ্যন্ত মৃতকৰ সবিশেষ তথ্য আহি পৰা নাই কিন্তু সবিশেষ তথ্য আহি পৰাৰ লগে লগে জনাম সমূহ টাইমেটৰ দৰ্শকক এই শোকাবহ ঘটনাৰ বিষয়ে কিন্তু এই মুহূৰ্তত যদিহে আপোনাৰ কোনো চিনাকি অথবা আপুনি নিজেও যদিহে বৰ্তমান সময়ত সেই স্থানত আছে আৰু আপোনাক সহায়ৰ প্ৰয়োজন আছে তেন্তে আপোনাক সহায় কৰিবলৈ আহিব প্ৰশাসন তাৰ বাবে দিয়া হৈছে দুটাকৈ হেল্পলাইন নম্বৰ সেই হেল্পলাইন নম্বৰ দুটা মই জনাইছোঁ এই মুহূৰ্তত 01991234804 আন এটা নম্বৰ দিয়া হৈছে 01991234053 এই দুইটা নম্বৰৰ সহায়ত আপুনি সহায় লাভ কৰিব পাৰিব যদিহে আপোনাক বৰ্তমান সময়ত কোনো সহায়ৰ বা কোনো ইনফৰ্মেশ্যনৰ প্ৰয়োজন আছে তেন্তে আপুনি অতি শীঘ্ৰে এই হেল্পলাইন নম্বৰৰ সহায়ত লাভ কৰিব পাৰিব সহায় আৰু বৈষ্ণদেৱীত
বছৰটোৰ প্ৰথম দিনতে সংঘটিত হোৱা এই শোকাবহ ঘটনাই সমগ্ৰ ভাৰতবৰ্ষতে শোকৰ ছাঁ পৰিছে। মাৰ আশীষ ল'বলৈ যাওঁতে 12 জনকৈ লোক মৃত্যুৰ মুখত পৰিছে আৰু 13তকৈও অধিক লোক ইতিমধ্যে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ বাতৰি এই মুহূৰ্তত আহি পৰিছে। Gracias.